অসম অলিম্পিক সন্থাৰ সহযোগত আৰু কামপুৰ ক্ৰীড়া সন্থাৰ উদ্যোগত ক্ৰীড়া প্ৰশিক্ষণ শিবিৰ। অসম অলিম্পিক সন্থাৰ সহযোগত আৰু কামপুৰ ক্ৰীড়া সন্থাৰ উদ্যোগত দক্ষিণ নগাঁৱৰ সাংস্কৃতিক কেন্দ্ৰস্থান কামপুৰ ক্ৰীড়া সন্থাৰ খেলপথাৰত 1 নৱেম্বৰৰ পৰা 15 দিনীয়া কাৰ্যসূচীৰে বিভিন্ন ক্ৰীড়াৰ এক প্ৰশিক্ষণ শিবিৰৰ আৰম্ভ হয়। প্ৰশিক্ষণ শিবিৰত প্ৰায় 300ৰো অধিক খেলুৱৈ ছাত্ৰ ছাত্ৰীয়ে এই প্ৰশিক্ষণ শিবিৰত অংশ লয়। আজি 5ম দিনাৰ প্ৰশিক্ষণ শিবিৰত উপস্থিত থাকে প্ৰশিক্ষক শৈলেন ভূঞা, অনিমা বৰদলৈ, গণেশ ডেকা, জিয়াউল ৰহমান, আব্দুল খান, প্ৰাঞ্জল লস্কৰ, ঘনশ্যাম দাস, ওহিদুজ জামানকে আদি কৰি বহুকেইগৰাকী উচ্চ পৰ্যায়ৰ প্ৰশিক্ষকে শিক্ষাৰ্থীসকলক প্ৰশিক্ষণ প্ৰদান কৰে। 15 দিনৰ কাৰণে কোচিং কেম্প এটা ইয়াতে আৰম্ভ কৰিছে কামপুৰ ক্ৰীড়া সন্থাই। তাতে মোক নগাঁৱৰ পৰা ইনভল্ভ কৰাইছে কোচ হিচাপে। আজি তাৰে 5 দিন ৰানিং হৈ আছে কোচিঙৰ। আজি 5ম দিনত শিক্ষাৰ্থীসকলে বহুখিনি পাৰদৰ্শিতা দেখুৱাবলৈ সক্ষম হয় বুলি প্ৰশিক্ষকসকলে জানিবলৈ দিয়ে। আমি কামপুৰ ক্ৰীড়া সন্থাৰ উদ্যোগত আৰু অসম অলিম্পিক সন্থাৰ সহযোগত আমি প্ৰশিক্ষণ শিবিৰ 15 দিনীয়া আয়োজন কৰিছোঁ আৰু যথেষ্ট সহায় লাভ কৰিছোঁ যে ইতিমধ্যে ইমান ষ্টুডেণ্ট প্ৰায় 300ৰ ওপৰত ষ্টুডেণ্টে ইতিমধ্যে পঞ্জীয়ন কৰিছে আৰু আজি 5 দিন হৈ গৈছে। আৰু যিসকল আমাৰ প্ৰশিক্ষক অসমৰ উন্নতমানৰ প্ৰশিক্ষক তেখেতসকলে যি প্ৰশিক্ষণ দিছে আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকল যথেষ্ট এই 5 দিনত যথেষ্ট ডেভেলপ কৰিছে, গতিকে খুব ভাল লাগিছে। এৰা নাই, খুব কষ্ট কৰি আগ্ৰহেৰে আহে তেওঁলোকে, এইকাৰণে খুব ভাল লাগিছে। আৰু ইয়াৰ পৰা এই ধাৰাটো আমি অব্যাহত ৰখাম কামপুৰ ক্ৰীড়া সন্থাই আৰু অলিম্পিক সন্থাৰ অসম অলিম্পিক সন্থাৰ লগতো আমি আলোচনা কৰিছোঁ। আৰু যিসকল প্ৰশিক্ষক তেওঁলোকে খুব ভাল পাইছে, ছাত্ৰ ছাত্ৰীসকলৰ ষ্টুডেণ্টসকলৰ যি আগ্ৰহ দেখিছে তেখেতসকলেও কৈছে যে ইয়াৰ পৰা কেইবাজনো ওলাব, কেইবাজনো ছাত্ৰ খেলুৱৈ সৃষ্টি হ'ব বুলি তেওঁলোকে ইতিমধ্যে আমাক জনাইছে।